হে গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ ভালে আছে আৰু ময়ো ভালে আছোঁ। এইটো চাইছেনে, আমি শ্বপিং কৰি আছোঁ, ঈদৰ শ্বপিং। যিহেতু ঈদ আছে কালি, মানে ঈদ উল ফিত্ৰা আছে কালি, আৰু কালি ডেটটো হৈছে 22। আৰু ইয়াতে চাওক, আমাৰ পাপায়ে বনাইছে লালমোহনৰ কাৰণে আটা বনাইছে, আটা সানি আছে। আটা সেনেকৈ সানা নহয়, লালমোহনৰ এটা পাউডাৰ পোৱা যায়, এইটো পাউডাৰ, এইটো পাউডাৰটো দি দিছে, তাৰপিছত মিল্কৰ লগত, দুধৰ লগত সানিছে ভালকৈ। আৰু এইটো যিমান সানিব সিমান আপোনাৰ মানে ছফ্ট হ'ব। সানাৰ পাছত আটাবিলাক গোল গোলকৈ কৰি দিলে যাতে আমি ৰাউণ্ড শ্বেপ বনাব পাৰোঁ। তাৰপিছত আমি ৰাউণ্ড শ্বেপত লাগি গ'লোঁ। একেবাৰে ৰাউণ্ড হ'ব লাগে যিহেতু, আৰু অলপো বেয়া হ'ব নালাগে সেইকাৰণে। তাৰপিছত লৈ ল'লোঁ কেৰাহীত আধা লিটাৰমান তেল, আৰু এইপিনে হৈছে চেনি পাক, যিটো আমাৰ পাপাই বনাইছে লালমোহনবিলাক ভজাৰ পিছত চেনি পাকত দিবলৈ কাৰণে। আৰু এইপিনে লৈ লৈছে লালমোহনবিলাক ভাজিবলৈ কাৰণে, যিহেতু এইটো ৰেড হ'ব লাগে, সেইকাৰণে ভালকৈ বহুত দেৰি কৰি কিনে ভাজিব এইটো। লালমোহনবিলাক ভালকৈ ফ্ৰাই হ'ব লাগে, ভালকৈ ৰঙা কৰাৰ পাছত এইটো চেনিপাকত দিব দিছে। আৰু গাইজ, মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব কেনেকৈ পাইছে। আৰু কোনোবা নিউ হ'লে ছাবস্ক্ৰাইব কৰিব গাইজ, আৰু মোক ছাপৰ্ট কৰিব। আৰু এইপিনে ময়ো বনাব লৈছোঁ, আৰু মোৰ পৰা নহৈছেই নহৈছে, বহুত কষ্টত এটা বনিছে, বহুত দেৰি দেৰি কষ্টত বনিছে এটা। তাৰপিছত মই লৈ ল'লোঁ গামলা এখন এই লালমোহনখিনি ওলাবলৈ কাৰণে। ফাইনেলি আমাৰ লালমোহনটো হৈ গ'ল যে দেই, হোমমেড লালমোহন, বহুতো টেষ্টি আছে, চোক কেনেকৈ ওলাইছে। গোটেইখিনি হৈ যোৱাৰ পিছত একেবাৰে কেৰাহীৰ লালমোহনখিনি, তাৰপিছত চেনিপাকখিনি একেটা গামলাত দি দিলে। আৰু ইয়াতে মই সামৰিছোঁ মোৰ ভিডিঅ'। থেংক ইউ, বাই বাই।